আজি হেপাহৰ ভোগালী বিহু পুৱাই মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত আশীষ ললে ৰাজ্যবাসীয়ে। সমাজৰ পৰা অসুৱা অশান্তি নাশ কৰি অসমৰ সাতাম পুৰুষীয়া সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ সংকল্পেৰে ৰাইজে উলহ মালহেৰে উদযাপন কৰিছে ভোগৰ উৎসৱ ভোগালী বিহু। পুৱাই মেজি ভেলাঘৰত জুই দি অগ্নিদেৱতাক সেৱা জনাই নিজৰ পৰিয়ালটোৰ লগতে সকলোৰে মংগল কামনা কৰিছে ৰাজ্যবাসীয়ে। মেজি জ্বলোৱাৰ পাছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ললে প্ৰতিগৰাকী কনিষ্ঠই। আমি বিভিন্ন ঠাইৰ বিহুৰ পৰিৱেশ আজি আপোনালোকক দেখুৱাই আহিছোঁ। এইবাৰ আপোনালোকক লৈ যাব বিচাৰিছিলোঁ যোৰহাটলৈ। যোৰহাটত আছে আমাৰ সাংবাদিক গৌতম বৰা আৰু গৌতমৰ সৈতে আছে বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী। গৌতম, আপোনাৰ ওচৰলৈ আহিছোঁ, বিহুৰ শুভেচ্ছা জনাইছোঁ। প্ৰিয়ংকা, আমি আছোঁ। হয়, হয় প্ৰিয়ংকা, আমি আছোঁ অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়াৰ সৈতে। আৰু আজি যোৱাৰ বিভিন্ন প্ৰান্তত ভোগালী বিহু পুৱাৰ মেজি প্ৰজ্বলন কৰা হৈছে। আৰু আমি দেখিবলৈ পাইছোঁ অধ্যক্ষ তথা যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়াৰ বাসগৃহতো একে পৰিৱেশ। বিভিন্ন লোক আহিছে তেখেতক বিহুৰ সম্ভাষণ জনাবৰ বাবে, শুভেচ্ছা জনাবৰ বাবে। ছাৰ, বহুত বহুত শুভেচ্ছা জনাইছোঁ বিহুৰ বাবে। আৰু কোভিড-19 পৰিস্থিতিৰ পিছত আজি এইটোৱে উৎসৱ আমি পাইছোঁ ভালদৰে উদযাপন কৰিবৰ বাবে। কেনেকুৱা হ'ব, আপুনিও বহুত ব্যস্ত থাকে, যোৰহাটৰ ঘৰলৈ আহিছে। ভগৱান সদয় হৈছে ভাৰতৰ প্ৰতি, মই সেইটোৱে বুলি ভাবোঁ। কাৰণ এই দেশখন ইমান মানুহৰ দেশ, কোনোবা এজনে যদি আমাক সহায় নকৰে আমি এনেকৈ চলাব নোৱাৰোঁ দেশখন। কিন্তু ভাৰতবৰ্ষৰ নিচিনা দেশ এখনত কোভিড-19ৰ পৰা আমি মুক্তি পাইছোঁ, প্ৰায় মুক্তি পাইছোঁ বুলি ধৰিব পাৰে। এতিয়া ভেকচিনো আহিছে, গতিকে মই ভাবোঁ যে নেদেখাজনৰ কৃপা আছে আমাৰ দেশখনৰ প্ৰতি আৰু বিশেষকৈ অসমৰ প্ৰতি। কাৰণ আমি অসমত আৰু ইয়াৰ লগতে চৰকাৰখনে যিটো দৃঢ়তাৰে কোভিড-19ৰ যুঁজ বিৰুদ্ধে যুঁজ দিছিল, মই তাৰ কাৰণে মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰীকো বিশেষভাৱে ধন্যবাদ জনাম যে আমি ইয়াত এটলিষ্ট কিবা এটা হ'লে আমি মানুহক সৰুকৈ হ'লেও চিকিৎসা এটা দিয়াৰ কাৰণে চেষ্টা কৰিব পাৰিছিলোঁ। আৰু ছাৰ, বিহুৰ কথা পাতোঁ, ছাৰ কেনেধৰণে উদযাপন কৰিলে কালি ভোজ ভাত? কেনেধৰণে কোৱালিটো ভালেই হ'ল। এনেইতো আগতে বিহু বুলি ক'লে অলপ ভয় লাগে, ৰাতি মানে হুলস্থুল বেছি হয়, পুলিচলৈ ফোন কৰি থাকোঁতেই যায় মোৰ কেতিয়াবা, বিভিন্ন জেগাৰ পৰা খবৰ আহে। তো তেনেকুৱা এইবাৰ খুব বেছি তেনেকুৱা অপ্ৰীতিকৰ পৰিস্থিতি নাই, কিন্তু দুৰ্ভাগ্যবশতঃ মই এটা স্বীকাৰ কৰিবলৈ যে এইখিনিতো এটা ঘটনা হ'ল, এইমাত্ৰহে মই গম পালোঁ চাৰে বাৰটাৰ পাছত। বাৰু এনেৱে সেইবিলাক এটা পাৰ্ট অফ লাইফৰ নিচিনা হৈছে। মই তিনিটা উৎসৱ, বিহু, আমাৰ মাঘ বিহু, দেৱালী আৰু নতুন বছৰ যেতিয়া 1 জানুৱাৰী, মই খুব কৌচাচলি থাকিবলগীয়া হয়। কাৰণ ক'ত কি হয় ঘটনা ঠিক নাই, কিন্তু মই ভাবোঁ যে মানুহৰ এটা মনৰ ইয়ং জেনেৰেশ্যনৰ চেঞ্জ আহিছে, এইবাৰ আপেক্ষিকভাৱে এইবিলাক নাই হোৱা। আৰু এইটো আমাৰ কাৰণে, জাতিটোৰ কাৰণে শুভ লক্ষণ। সদায় ৰং ৰহইচৰ সময়টোত আমি ৰং ৰহইচ কৰিব লাগে, ৰং ৰহইচ কৰি লোকক বিপদত পেলাই হুলস্থুল কৰিব নালাগে, এইটো মোৰ মই ভাবোঁ। আৰু এইবাৰ কিন্তু খুব ভাল বিহু হৈছে। খালি আজিকালি সমজোৱা বিহু, সমজোৱাকৈ যিটো ভোজ খোৱাটো প্ৰায় কমিছে আমাৰ এইবিলাক অঞ্চলত বিভিন্ন কাৰণত। কিন্তু নামঘৰত একেলগে নাম গাই প্ৰসাদ উঠি লোৱা, ৰাতিপুৱা আজি গৈ নামঘৰত আকৌ তেনেকৈ ধৰণৰ জলপান এটা খোৱা, সেই পৰম্পৰা যোৰহাটত আছে। আৰু এইটো যোৰহাটত কণ্টিনিউ কৰাটো মই বিচাৰিম আৰু মই সেইটো এনজয় কৰোঁ। আৰু ছাৰ, ফেব্ৰুৱাৰী মাহত আপোনালোকৰ বিধানসভা আকৌ আৰম্ভ হ'ব? বিধানসভা আৰম্ভ হ'ব, বিধানসভাত লৈ মোৰলৈ মোকলৈ এটা এইকেইদিন চৰ্চাৰ পেপাৰ চলি আছে, বিৰোধী দলৰ প্ৰতি মানে মৰ্যাদাটো কৰ্তন। একচুৱেলি কথাটো একেবাৰে আইনগত, আমাৰ যিটো বিধানসভাৰ যিখিনি বিধি আছে নিয়মৰ মতেহে হৈছে। কিন্তু গোটেই কথাটো মই ইমান ছিৰিয়াছকৈ লোৱা নাছিলোঁ, কাৰণ এইটো মোক যেতিয়া আমাৰ যিখন স্পীকাৰ ডাইৰেকশ্যন বুলি এটা কিছুমান ৰুল আছে, সেইখিনি ৰুল বুলি নকওঁ, স্পীকাৰ্ছ ডাইৰেকশ্যন। আৰু স্পীকাৰ্ছ ডাইৰেকশ্যন কিন্তু আজি বনোৱা নহয়, আজি 30-40 বছৰ আগতে বনোৱা। এই ডাইৰেকশ্যন অনুসৰি এটা যদি বিৰোধী দলক দলপতিক স্বীকৃতি দিব লাগে, স্বীকৃতি মানে কি, কেবিনেট মৰ্যাদা, আমাৰ বিৰোধী দলৰ দলপতিয়ে কেবিনেট মৰ্যাদা পায়, সেই কেবিনেট মৰ্যাদা পাবলৈ হ'লে তেওঁ 1/6 মেম্বাৰ তেওঁ দলৰ থাকিব লাগিব। আমাৰ আগতেও প্ৰফুল্ল মহন্ত 1991 চনত, মই যেতিয়া প্ৰথমবাৰ বিধায়ক হৈছিলোঁ, প্ৰফুল্ল মহন্তৰ দলৰ আমাৰ সংখ্যা আছিলে 19 জন বোধ কৰোঁ, এন এ জি পি আছিলে 5 জন আৰু এজন ইণ্ডিপেণ্ডেণ্ট আছিলে, পাটোৱাৰীতে ইণ্ডিপেণ্ডেণ্ট আহিছিলে। কিন্তু আমি যিহেতু এ জি পিৰ পৰা খেলিছিলোঁ, 19 জনক লিডাৰছৰ প্ৰফুল্লমন্ত হৈছিল যদিও তেওঁ মৰ্যাদাটো, কেবিনেট মৰ্যাদাটো দিয়া নাছিল। তেওঁ কিন্তু বিৰোধী দলৰ দলপতি বা আমাৰ বিধায়িনী দলৰ দলপতি আছিল। বিৰোধী দলৰ দলপতি শব্দটো এতিয়াও কাট নাখায় যদি গোটেইকেইটা বিৰোধী দলে তেওঁক দলপতি বুলি কয়। কিন্তু দলপতিয়ে যিটো কেবিনেট মৰ্যাদা পায়, যাৰ কাৰণে এখন গাড়ী পায়, তেওঁ এটা অফিচ পায়, তেওঁ কিছু কেবিনেট মিনিষ্টাৰ সমকক্ষভাৱে তেওঁক সকলোখিনি দিয়া হয়, সেই বস্তুখিনি দিয়া নাযায়, বুজি পাইছে? গতিকে আজি আমাৰ এই কথাটো অকণ মোক এতিয়া কালি না পৰহি হাইকোৰ্টতো গৈছে বুলি কৈছে, কিন্তু মই ভাবোঁ জুডিচিয়াৰীয়ে যেতিয়া লেজিছলেচাৰৰ কথা আহে,
তেওঁৰ স্পীকাৰৰ যেতিয়া কথা থাকে মই হৈছে এখন নটিচ দি পেলাইহে তেওঁলোকে আছিল যোৰহাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰ গৌতম বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আমি দেখুৱালোঁ যোৰহাটৰ পৰা হিতেন্দ্ৰনাথ গোস্বামীৰ বাসগৃহৰ পৰা বিহুৰ পৰিৱেশ আহিছোঁ।